নমস্কাৰ, এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ঘৰৰ কাম কৰিলে মহিলাৰ অপৰাধ নহয় আৰু ঘৰৰ কাম কৰিলে মহিলা কেতিয়াও বন্ধ কৰা মহিলা হৈ নাযায়। আৰু এই ক্ষেত্ৰত বম্বে আদালতে শুনানি প্ৰদান কৰিছে। সবিশেষ জনাই আছো গুৰুত্বপূৰ্ণ খবৰটো টাইমিটৰ দৰ্শকসকলক। এগৰাকী বোৱাৰীয়ে ঘৰৰ কাম কৰাটো কেতিয়াও অপৰাধ নহয়। ঘৰৰ কাম কৰিলে বোৱাৰীগৰাকী কেতিয়াও হৈ নাযায় বন্ধ কৰা মহিলা। বোৱাৰীক ঘৰৰ কাম কৰিবলৈ দিয়াত হিংসা জড়িত হৈ নাথাকে। বোম্বে উচ্চ ন্যায়ালয়ৰ ইয়াক গুৰুত্বপূৰ্ণ শুনানি। বোম্বে উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ শুনানি প্ৰদান কৰিছে। এগৰাকী মহিলাই নিজৰ শাহুৰ শহুৰ বিৰুদ্ধে তৰিছিল গোচৰ আৰু এই গোচৰৰ ভিত্তিতে শুনানি দিছে বোম্বে উচ্চ ন্যায়ালয়ে। এগৰাকী বোৱাৰীয়ে ঘৰৰ কাম কৰাটো অপৰাধ নহয় আৰু এগৰাকী বোৱাৰীয়ে ঘৰৰ কাম যদি কৰে বোৱাৰীগৰাকী কেতিয়াও বন্ধ কৰা মহিলা হৈ নাযায় আৰু বোৱাৰীক ঘৰৰ কাম কৰিবলৈ দিয়াত হিংসা জড়িত হৈও নাথাকে। আৰু এই বোম্বে উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ শুনানি প্ৰদান কৰিছে, কিয়নো বোম্বেত যিহেতু শাহু আৰু বোৱাৰীৰ মাজত এনেধৰণৰ সংঘাত কিছু হোৱা দেখা যায়, পাৰিবাৰিক কণ্ডল হোৱা, হয়তো আপুনিও শুনিছে এনেধৰণৰ খবৰ ইতিমধ্যে সম্প্ৰচাৰ হয় বহু ক্ষেত্ৰত। আৰু তেনে এক ঘটনাই সংঘটিত হৈছিল মুম্বাইত, আৰু মুম্বাইত শাহু শহুৰৰ লগত বোৱাৰীৰ সংঘাতৰ সৃষ্টি হৈছিল আৰু তাৰপিছতে শাহুৰ শহুৰ বিৰুদ্ধে বোৱাৰীগৰাকীয়ে আদালতত গোচৰ তৰিছিল আৰু সেই গোচৰৰ শুনানিতেই মহিলাগৰাকীৰ গোচৰৰ ভিত্তিতে এতিয়া শুনানি দিছে বোম্বে উচ্চ ন্যায়ালয়ে। যে তেওঁ বোম্বে উচ্চ ন্যায়ালয়ে কৈছে যে এগৰাকী বোৱাৰী কেতিয়াও ঘৰৰ কাম কৰাটো অপৰাধ নহয় আৰু ঘৰৰ কাম কৰিলে বোৱাৰীগৰাকী কেতিয়াও বন্ধ কৰা মহিলা হৈ নাযায় আৰু বোৱাৰীক ঘৰৰ কাম কৰিবলৈ দিয়াত হিংসা জড়িত হৈ নাথাকে বুলি উচ্চ ন্যায়ালয়ে এনেদৰে শুনানি দিছে। কিয়নো পুনৰবাৰ জনাই আছোঁ বোম্বেত এনে এক ঘটনা সংঘটিত হৈছে য'ত শাহু শহুৰ আৰু বোৱাৰীৰ মাজত এনেদৰে সংঘাতৰ সৃষ্টি হৈছিল আৰু মহিলাগৰাকীয়ে বোম্বে আদালতত গোচৰ তৰিছিল আৰু সেই গোচৰৰ ভিত্তিতে এতিয়া বোম্বে আদালতে শুনানি প্ৰদান কৰিছে যে ঘৰৰ কাম কৰিলে বোৱাৰী কেতিয়াও বন্ধ কৰা মহিলা হৈ নাযায়। আৰু বোম্বে উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ শুনানি দিছে আৰু মহিলাই নিজৰ শাহুৰ শহুৰ বিৰুদ্ধে গোচৰ তৰিছিল আৰু সেই মহিলাগৰাকীৰ গোচৰৰ ভিত্তিতে বোম্বে উচ্চ ন্যায়ালয়ে এতিয়া এই শুনানি প্ৰদান কৰিছে। আৰু শুনানিত উল্লেখ কৰিছে যে বোৱাৰীক ঘৰৰ কাম কৰিবলৈ দিয়াত হিংসা জড়িত হৈ নাথাকে, সেয়া আচলতে বোৱাৰীৰ কৰ্তব্য। বোম্বে উচ্চ ন্যায়ালয়ে গুৰুত্বপূৰ্ণ শুনানি দিছে কিয়নো এগৰাকী মহিলাই নিজৰ শহুৰ শাহুৰ বিৰুদ্ধে গোচৰ তৰিছিল আৰু সেই গোচৰৰ ভিত্তিতেই বোম্বে উচ্চ ন্যায়ালয়ে এই শুনানি প্ৰদান কৰিছে। বোৱাৰীয়ে ঘৰৰ কাম কৰাটো অপৰাধ নহয়, ঘৰৰ কাম কৰিলে বোৱাৰীগৰাকী কেতিয়াও বন্ধ কৰা মহিলা হৈ নাযায় বুলি এনেদৰে শুনানি প্ৰদান কৰিছে বোম্বে উচ্চ ন্যায়ালয়ে। যিহেতু বিভিন্ন প্ৰান্তত এনেদৰে ঘটনা সংঘটিত হৈ থাকে, এগৰাকী বোৱাৰীয়ে ঘৰৰ কাম কৰাটো অপৰাধ নহয় আৰু বিভিন্ন সংঘাত সৃষ্টি হয় শাহুৰ শহুৰ বা বোৱাৰীৰ মাজত কাম কৰাক লৈ এক সংঘাতৰ সৃষ্টি হৈছিল বোম্বেত আৰু সেই বোম্বে ঘটনাই গোচৰ তৰিব গৈছিল এগৰাকী মহিলাই আৰু সেই মহিলাগৰাকীৰ গোচৰৰ ভিত্তিতেই বোম্বে উচ্চ ন্যায়ালয়ে এনেধৰণে এতিয়া শুনানি দিছে।